মই আকৌ কি জান নাই মই জুবিনৰ নিচিনাকৈ মই এই স্কুলত গান শিকা মানুহ নহয় নে সি সেইকাৰণে জানে মই এটা কথা কওঁ যে মই ষ্টুডিঅ'ত মই শুই আছিলোঁ ডিজি মিউজিক ষ্টুডিঅ'ত গানটো বজাই আছে মই বোলে এইটো কোন ছিংগাৰ হয় তেতিয়া মই চিনি নাপাওঁ তাৰপিছত গম পালোঁ যে খগেন গগৈ বোলো অ'কে বোলো গানটো এইটো গান মই বোলে ক'ৰ মানুহ মই জানো আমাৰ এইফালে হ'ব সোণাৰী ছাইডৰ শিৱসাগৰ ছাইডৰ মানে তেতিয়া গানটো মিক্সিং চলি আছিলে এইটো বহুত পুৰণা কথা এইটো 25 বছৰ আগৰ কথা 25 বছৰ মই উঠি গুচি আহিছোঁ বোলো হু ইজ দিছ মেন মোক এই মানুহটো লাগে আৰু এটা কথা কোনেও নাজানে 25 বছৰ আগতে জুবিনে যিটো আজিকালি কি বুলি কয় সেইটো এই ওলাইছে যে ইটো গান মিলাই গোৱাটো অঁ মানে জুবিনে মোক মাতি লৈ গ'ল বম্বেলৈ 25 দিন থাকিলোঁ এটা হেৰি মানুহ আছিলে দক্ষিণ ভাৰতীয় হয় নহয় সি এটা কাম কৰিছিলে সি মানে আমাৰ পুৰণা বিহুগীত আৰু হেৰি কৰিছিলে জুবিনক দিছিলে দায়িত্ব তেতিয়া 3টা গান আমি গাইছিলোঁ মানুহটো মৰি থাকিলে নহ'লে ছনী টিভিত 25 বছৰ আগতে ওলালেহেঁতেন ঐ জান ঐ আছিলে আৰু কিবা যিয়ে নহওক চেনাই বাখো ঐ মোৰে মহন মুহিলি ঐ চকুৰে টিপতে ঐ কিনো আশা দিলি ঐ ভালৰি বোলাওঁতে ঐ বুকু জ্বলাই জ্বলাই ঐ মোকে নথগিবি ঐ জ্বলাই নাহে মাৰিবি মোক জ্বলাই নাহে মাৰিবি ৰঙালী বিহুতি ও কিছে নিমাই কৰিছোঁ ধেমালি আহি নাচি মাতি ৰঙালী বিহুতি পায়ে কিছে নিমাই আহা কাষে চাপি খানা চৰি সমাজে জানিলে তয়ে মোৰ লগৰী তয়ে মোৰ লগৰী হৰি চেনাই বাখৰুৱা মোৰে মহন মুহিলি চকুৰে দিবতে কিনো আশা দিলি আলৰি বোলাওঁতে বুকু জ্বলাই জ্বলাই মোকে নথগিবি জ্বলাই নাহে মাৰিবি আলৰি বোলাওঁতে বুকু জ্বলাই জ্বলাই